আপোনাৰ ফেন হয় মই টিকটকত আপোনাৰ ভিডিঅ' বনাই ন, এই একদম ফাল্টু বনাই এইটো কাৰণে আৰু এনা বনোৱা বাদ দিয়ক আৰু, এতিয়া টাইম পাছ বেকাৰ। সো হে গাইজ, উই আৰ ফ্ৰম গুৱাহাটী প্ৰেংকছাৰ এণ্ড আজি এটা কমেণ্ট ট্ৰলিং পাৰ্ট এটা কৰিলোঁ। চ' বহুত ভাল টিকটকৰ প্ৰেংক হয়, চ' ট্ৰাই এটা কৰিলোঁ। চ' চাব ভিডিঅ'টো লাষ্টলৈকে এণ্ড লগতে এটা লিংক এটা ডিছক্ৰিপশ্যনত দিয়া আছে। চ' লিংকটো হ'লে এটা গানৰ লিংক হয়, বহুত ভাল ধুনীয়া গান বনাইছে। চ' আমাৰ অসমৰে ল'ৰা হয় সেইটো কাৰণে প্লিজ গানটো চাওক ডিছক্ৰিপশ্যন যায় কেনে এণ্ড ভিডিঅ'টো পুৰা কমপ্লিটলি চাওক। চ' থেংক ইউ গাইজ ৱাজ এ ভিডিঅ' টিল দেন। মই টিকটকত দেখা পাইছিলো, বহুত ডাঙৰ ফেন হয়, ফলোৱাৰ্ছ হয়। টিকটক মই নকৰোৱেচোন। কৰে আপুনি? তুমি আহিছিলে তোমাক চাওঁ, তুমি তুমি আহিছিলে ইও চাই তাৰমানে আমি যেতিয়া চাওঁ। হেই মই চব প্ৰাইভেট কৰি থৈ দিওঁ, কিয় হ'ব? দেখা পাইছোঁ আমি প্ৰাইভেটটো ভুলতে চাগে হৈ গৈছিল চাগে। আমি বহুত ডাঙৰ ফেন হয় তাৰমানে, মানে সদায় ই আৰু মই বেলেগেতো নাচায়, বেলেগটো নাচায় বেলেগে বেলেগেতো লাইকো নাহে, এনেও আমি দুটাই যে মাৰোঁ আৰু। কিন্তু একদম ফাল্টু বনাই বনাই ন, মানে টিকটকত দেখা পাইছোঁ বহুত ডাঙৰ ফেন হয় আপোনাৰ, বহুত ডাঙৰ এক্টনি হয়। কিন্তু ই আৰু ময়ে চাওঁ, লাইকছটো নাহে। তুমি কৰা চাগে ন, একদম ফাল্টু ভিডিঅ' বনাই দেই যদি বনোৱা, তোমাৰ লগত নিচিনাই দিলে। এটা কথা সুধো, সঁচাই কবি ন, গা ধুইছে না? গা ধুইছে না? গা ধুইছে না? গা ধুই গা ধুইছে না আজি? গা ধুইছে না আজি? আজি ধুইছো মিছাকে কৰি যাব চোন, মই আজি নাই ধোৱা ন, গা ধুইছে না? গা ধুইছে না? কথা কৈছে নাই, গা ধোৱা নাই, গা ধোৱা নাই। আমি এক মাহ হ'ল ঠাণ্ডা গেলা, গা ধোৱা নাই তহঁতে, গা ধুইছা এনেও গাধ নাই দেই, দেখাতে গম পাই গাধ নাই বুলি দেখা ধুই বুজিছে ন। এটা কথা সুধো, সঁচা কবি হা, আজি গা ধুইছে না? দুটা কওঁ সঁচা, গা ধুইছে মিছা কৈছে না? গা ধুইছে ধোৱা নাই না? গা কিবা কিবা নোধোৱাবচোন, তাৰ পৰা মই স্মেল তাৰ পৰা পাই আছো মই বন্ধু, দেই গা ঠাণ্ডা দিন পৰাই নাই ভালকে, এতিয়াই গা ধুব পাৰিলো না। আমি একমাহ গা ধোৱা নাই, আমাৰ চেন পাইছা নেকি? ডাষ্টবিন উঠা গাড়ী ঘূৰি আছে, উঠাই কেনেকে লৈ যাব, ডাষ্টবিন ডাষ্টবিন লগা আছে ইয়াতে, যে জি এম চিৰ গাড়ী আহি থাকে যে উঠাই কেনে লৈ যাব, বুজিছা অলপ গাছা ঢুকি বুজিছা, যা গা ধুবি হা। সো গাইজ, ভিডিওটো চাই যদি ভাল লাগিছে লাইক কৰিব আৰু কমেণ্ট কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব। সো গাইজ, থেংক ইউ গাইজ, থেংকছ ফৰ ৱাচিং দিছ ভিডিঅ' এণ্ড ছাবস্ক্রাইব কৰক, ইনষ্টাগ্ৰামতো ফ'ল' কৰক, ফেচবুকৰ পেজতো লাইক কৰক এণ্ড লগতে টিকটকতো ফ'ল' এটা কৰি দিয়ক আৰু, ভাল ভাল ভিডিঅ' যাই থাকে তাতে। চ
So thank you guys, thanks for watching this video.